আসসালামু আলাইকুম, নমস্কার। আপোনালোক মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল, মোৰো ভাল। এতিয়া আজি মই বনাবলৈ লৈছোঁ কঁঠালৰ আচাৰ। কাৰণে মই ইয়াত পেন এটাত পানী অলপ গৰম দি লৈছোঁ, যিহেতু মই কঁঠালটো বেছি লোৱা নাইকিয়া, কমেই লৈছোঁ। মানে এটা কঁঠাল আনিছিলোঁ আধা কেজি, 1 কেজি জোখত। তো তাৰ আধাখিনি মই হেৰি কাৰণে লৈছোঁ, আধাখিনিৰে চব্জি বনাইছোঁ। এয়া কঁঠালখিনি মই এতিয়া হালধি নিমখ ভালকৈ সানি লৈছোঁ আৰু এইখিনি মই এতিয়া ইয়াতে 7-8 মিনিটমান সময় বইল কৰি ল'ম। ইয়াৰ লগতে এটা কথা কৈ থওঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'বিলাক লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে ছাইডত যিটো বেল বাটন থাকে সেইটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ নতুন ভিডিঅ' আহিলে আপোনালোকে গম পাব, নহ'লেতো মোৰ নতুন ভিডিঅ' আহিলে গমেই নাপাব। তেতিয়াহ'লে এতিয়া মই এইখিনি জেক ফ্ৰুট মানে কঁঠালটো ইয়াতে ভালকৈ দি দিছোঁ হালধি নিমখ সানি, আৰু এইখিনি আমি প্ৰায় 7-8 মিনিটমান উতলিবলৈ দিম। এইটো হৈছে আমাৰ ইনষ্টেণ্ট জেক ফ্ৰুট পিকল, ঠিক আছে। এইখিনি মানে আপোনালোকে এদিনতে ৰেডি কৰি খাবও পাৰিব লগতে, ঠিক আছে। তেতিয়াহ'লে এইখিনি আমাৰ 7-8 মিনিটমান উতল অহাৰলৈকে আমি উতলিবলৈ দিওঁ। পাতিয়ে থৈছোঁ গেছত, এইখিনি উতলক। এতিয়া এয়া কঁঠালখিনি আমাৰ প্ৰায় সিজাৰ নিচিনা হৈ গৈছে, দেখিছেনে? এয়া চাওক, সেইকাৰণে এতিয়া মই এইখিনি উলিয়াই লৈছোঁ। এইখিনি মই যিহেতু অলপ ডাঙৰ ডাঙৰকৈ কটা হ'ল, সেইকাৰণে মোৰ প্ৰায় 10-15 মিনিটমানেই লাগিলে সিজোঁতে। আপোনালোকে এইদৰে সিজাই ল'ব পাৰিব, আৰু সৰু সৰুকৈ যদি কাটে তেতিয়াহ'লে আৰু অলপ টাইমটো কম লাগিব। এতিয়া মই এইখিনি এই প্লেটখনত উলিয়াই থওঁ আৰু গোটেই ৰাতি ফেনৰ তলত দি থ'ম, যিহেতু মই ৰাতি কৰিছোঁ। নহ'লে আপোনালোকে লগে লগে ৰ'দত দি দিব পাৰে, সেইকাৰণে। তাৰপিছত এইখিনি গোটেইখিনি মই ট্ৰেন্সফাৰ কৰি ল'ম এতিয়া মোৰ প্লেটখনত, আৰু ৰাতিপুৱালৈ ৰ'দত দি দিম। এয়া এতিয়া মই কেৰাহী এখনত মিঠাতেল দি কিনে ভালকৈ এইখিনি বইল কৰি ল'ম। তাৰপিছত ইয়াতে আমি কঁঠালখিনি যিখিনি বইল কৰি ৰাখিছিলোঁ ৰ'দত দি শুকুৱাই, সেইখিনি অকণমান শ্লো ফ্ৰাই কৰিম আৰু দেখাই যাম মই আপোনালোকক। এয়া চাওক, এতিয়া আমি বইল কৰি থোৱা, বইল কৰি শুকুৱাই থৈছিলোঁ কঁঠালখিনি ভালকৈ, ভালকৈ নহয় আৰু জাষ্ট তেলো ফ্ৰাই কৰি দিছোঁ। এইখিনি তেলো ফ্ৰাই কৰাৰ পিছত আমি মছলাটো বনাই থৈছোঁ। সেই ৰেডি কৰা মছলাতে আমি মিঠাতেলখিনি মই বইল কৰি ৰাখিছোঁ, দেখিছেনে? ধোঁৱা ওলাই আছে, পূৰা গৰম হৈ আছে এইখিনি। এইখিনি তেলো ফ্ৰাই হৈ যোৱাৰ পিছত আমি তাতে মিঠাতেলখিনি দি মছলা দি দিম, আৰু সেই মছলাতে এইখিনি ভালদৰে ডিপ কৰি দিম। চাওক, এতিয়া মই এইখিনি আচাৰ মছলা ঘৰতে বনাই লৈছিলোঁ। মই মছলাটো কেনেকৈ বনালোঁ আপোনালোকক দেখাব থাকিলে, যিহেতু মই এইখিনি আগেই ৰেডি কৰি থৈছিলোঁ বেলেগ আচাৰ বনাবলৈ, বেছি হোৱাৰ কাৰণে ৰাখি থৈছিলোঁ। ইয়াত মই দিছোঁ সৰিয়হ, পাঁচফোৰণ আৰু আজোৱাইন, আৰু অলপমান হিং আৰু নিমখ, ৰং জলকীয়া গুড়ি দি মই এইখিনি ইয়াত ভালকৈ মিহলাই দিছোঁ। এতিয়া মই যিখিনি তেল উতলাই ৰাখিছিলোঁ সেই তেলখিনি ইয়াত পৰিমাণ অনুসৰি দি দিম। চাওক, এতিয়া মই এইখিনি ভালকৈ মিঠাতেল দি এইখিনি মিহলাই ল'লোঁ। এতিয়া মই ইয়াতে যিখিনি ভাজি থোৱা কঁঠালখিনি আছিলে সেইখিনি মিক্স কৰি দিম এইদৰে। তাৰপিছত এয়া মই এতিয়া এইখিনি ভালকৈ মিহলাই দিম আৰু কেইদিনমান ৰ'দত দি দিম ভালকৈ, দেখিছেনে? এয়া তেতিয়াহ'লে আমাৰ এয়া, এইটো আপোনালোকে এতিয়া এবাৰ ৰ'দত দিও খাব পাৰিব, যিহেতু মই কঁঠালখিনি সিজাই লৈছিলোঁ, আজি ৰ'দ দিছে, সেইকাৰণে মই এইখিনি ৰ'দত দি দিম। এইদৰে আপোনালোকেও বনাই চাব আৰু মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব কেনেকুৱা লাগিলে এডোখৰ। তেতিয়াহ'লে মই খাই চাওঁ, টেষ্টি হৈছে খাবলৈ, যিহেতু অলপ মিঠা হৈছে, যিহেতু মই চেনি অলপ দিছিলোঁ, নহ'লে চুফি আৰু চুফি আবাই খাবলৈ বেয়া পায়, সিহঁতি জ্বলাটো বেছি খাব নোৱাৰে যে, সেইকাৰণে। তেতিয়াহ'লে আপোনালোকেও এইদৰে বনাব আৰু মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, বাই বাই।